তো প্রথমতে নমস্কার এণ্ড স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। এইটো মোৰ ইউটিউবৰ ফাৰ্ষ্ট ভিডিঅ' আৰু মই ভাবিছোঁ ফাৰ্ষ্ট এইটো মোৰ ইউটিউব চেনেল প্ৰথম মই ভিডিঅ' দিম বুলি ভাবি আছোঁ। ভিডিঅ'টো বনোৱাৰ আগত মই একদম মানে মাথা ধৰি একদম মানে কপি যোৱাৰ নিচিনা হৈ গৈছে গৈ এতিয়া মোৰ একদম মানে অলপ অলপ ভয় লাগিছে কি কৰোঁ কি লাজ লাগে কি কৰোঁ কি কৰোঁ লাগিছে। তো প্ৰথমতে মই নিজকে চিনাকি কৰাই লওঁ এণ্ড মোৰ নামটো হৈছে নমস্কাৰ, মোৰ নাম হৈছে ভূমি দাস এণ্ড মই তিনিচুকীয়াৰ আৰু বিয়া হৈছে নগাঁৱত, বাট নগাঁৱত নাথাকোঁ, থাকোঁ আমি গুৱাহাটীত এণ্ড আৰু কি ক'ম কিবা আৰু মই ভিডিঅ'টো বনোৱাৰ আগত একদম লাজ লাগিছে কিবা লাগিছে মানে সেনেকৈ ভিডিঅ' মই ভাবিয়ে বনাই এতিয়াও মোৰ কিবা লাজহে লাগি আছে এণ্ড আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ'বিলাক চাই তো ভিডিঅ'বিলাক চাই লাইক কৰে কমেণ্ট কৰে শ্বেয়াৰ কৰে ছাবস্ক্ৰাইবাৰ মানে অলপ আহে আৰু তাকে সেই ভাবিয়ে ভিডিঅ' বনাইছোঁ যিহেতু চবেই সেইটো আশা কৰি ভিডিঅ' বনাই কিন্তু ভালকৈ ভিডিঅ' বনালে যিহেতু সকলোৱে লাইক কৰিবই বেয়াকৈ ভিডিঅ' বনালে কোনো লাইক নকৰে তো আৰু মই সকলোৱে মানে ব্লগবিলাক চাই থাকোঁ মই প্ৰায় ভাগৰে মই বা কাৰো কোনোবাবাৰ মোৰ ফেভৰেট ইউটিউবাৰ আছে বা কাৰোবাৰ ভিডিঅ' মই বেছিকৈ চাওঁ তেনেকুৱা নহয় মই ইউটিউবত যাৰে ভিডিঅ' নহওক বা ওপৰত যদি মানে ইউটিউবটো অন কৰিলে যাৰে ভিডিঅ' নহওক ছাবস্ক্ৰাইবাৰো মানে ছাবস্ক্ৰাইবাৰো হয় বহুত ইউটিউবাৰৰ মই ছাবস্ক্ৰাইবাৰো হয় মই যে কাৰোবাৰ ছাবস্ক্ৰাইবাৰ বেছি আছে কোনোবা ফেমাছ বা তেনেকুৱা বুলি নহয় মই ইউটিউব সকলোৰে ইউটিউবত যাৰ যাৰ ভিডিঅ' ভাল লাগে মই এনেই চাওঁ চাই পেলাই মই ভাবোঁ মই ইউটিউব মই সঁচা কথা ক'বলৈ গ'লে মই বছৰমানেই হ'ল তিনি বছৰমানেই হ'ল মই বিয়া নোহোৱাৰ আগৰ পৰাই মানে একদম সদায় মই ভিডিঅ' বনাম বুলি ভাবিছোঁ মই বনাওঁ ইউটিউব এনেকৈ মই কেমেৰাত একদম মানে অন কৰি ল'বলৈ দিলে বা টিকটক একদম কিবা নিজে কথা কৈ বনাই লওঁ তাৰপিছত আৰু আপলোড কৰা নহয় লাজ লাগে কৰিব নিদিওঁ তো ভাবিছোঁ এতিয়া আপলোড কৰোঁ এণ্ড তো মোৰ যেতিয়া মোৰ ভিডিঅ' যিহেতু মই হাঁহিটো দেখি থাকি তো লুকুৱাই থোৱা কি আছে আৰু আজিকালি ইউটিউবাৰবিলাকে বহুত কথা লুকুৱাই থাকে মোৰ মনত নহয় তো হোষ্টেলত চিনাকি কৰি দিছোঁ আহিলে আছোঁ হাজবেণ্ড নামটো ডিংকু এনেই ডিংকু বুলি ক'লে প্ৰায় ভাগে 100%ৰ ভিতৰত 95%য়ে ডিংকু বুলিয়ে চিনি পায় বাট এনেকৈ দিগন্ত নাম আজি আমাৰ মানে ভিডিঅ'টোত চিনাকিটো দি ল'লোঁ তো আশা কৰোঁ সকলোৱে আগলৈ যদি মোক আপোনালোকে লাইক কৰে কমেণ্ট কৰে শ্বেয়াৰ কৰে মোক ছাপৰ্ট কৰে তেতিয়াহ'লে মই আপোনালোকৰ আগত ভাল ভাল ভিডিঅ' দিবলৈ একদম মানে দিবলৈ চেষ্টা কৰিম তো ভুলো হ'ব পাৰে প্ৰথম ভিডিঅ' যিহেতু তো ভুল হ'লেও ভিডিঅ' ক্ষমা কৰিব জানে পাব যাতে মোৰ মুখৰ পৰা কিবা ওলাই যাবও পাৰে কিন্তু ভিডিঅ'টো যদি ওলায়ো গৈছে চবেই সকলোৱে মোক ক্ষমা কৰিব এণ্ড ভিডিঅ'টো আজি ইমান সময়